Hello everyone, I hope you all are doing great. So last class আমি prokaryotic cellৰ বিষয়ে পঢ়িলো cell কি হয় cell কোনে ডিসকভাৰ কৰিছিলে লগতে prokaryotic cellৰ বিষয়ে আমি পঢ়িলো bacterial cellৰ বিষয়ে আজি আমি eukaryotic cellৰ বিষয়ে পঢ়িম eukaryotic cellত plant আৰু animal cellৰ বিষয়ে আমি ষ্টাডি কৰো তো এটো এটা cell eukaryotic cell চাব পৰা ইয়াৰ এটা cellৰ ভিতৰত কি organelles থাকে এটো হৈছে mitochondria nucleusৰ দুটা লেয়াৰ থাকে ডাবল মেমব্ৰেনাছ হয় নিউক্লিয়াছৰ আউটাৰ মেমব্ৰেন খনৰ লগত এন্ডোপ্লাজমিক ৰেটিকুলামটো এটাচ হৈ থাকে ঠিক আছে নিউক্লিয়াছৰ ভিতৰতে আছে নিউক্লিওলাছ দেন লাইসোজোম ৰাইবোজোম গলজি এপাৰেটাছ এবোৰ হৈছে মেমব্ৰেন বাউন্ড অৰ্গেনেলিজ ঠিক আছে ওকে সো লাষ্টৰ ক্লাছত আমি প্লান্ট আৰু এনিমেল সেলৰ বিষয়ে পঢ়িছিলো প্লান্ট সেলত সেল ওয়াল থাকে কিন্তু এনিমেল সেলত সেল ওয়াল নাথাকে প্লান্ট সেলত প্লাস্টিড থাকে এনিমেল সেলত প্লাস্টিড নাথাকে ভেকিউলস প্লান্ট সেলত থাকে এটা বহুত ডাঙৰ এটা ভেকিউল থাকে প্লান্ট সেলত অলমোস্ট 90% স্পেস কভাৰ কৰি থাকে প্লান্ট সেলৰ এনিমেল সেলত ভেকিউল থাকিবও পাৰে নাথাকিবও পাৰে বেছিভাগ ক্ষেত্ৰত ভেকিউল নাথাকে এনিমেল সেলত আৰু প্লান্ট সেলত কোনো সেন্ট্ৰিওল নাথাকে এন্ড এনিমেল সেলত সেন্ট্ৰিওল থাকে আৰু মেমব্ৰেনৰ ওপৰত ডিপেন্ড কৰি ইয়াতে ডাবল মেমব্ৰেনাছ অৰ্গেনেলিজ আছে ডাবল মেমব্ৰেনাছ অৰ্গেনেলিজ সমূহ হৈছে নিউক্লিয়াছ মাইট্ৰকন্ড্ৰিয়া প্লাস্টিড এই তিনিটা অৰ্গেনেলিত ডাবল মেমব্ৰেন থাকে আৰু ৰাইবোজোমত কোনো ধৰণৰ মেমব্ৰেন নাথাকে ঠিক আছে ওকে এতিয়া আমি ফাৰ্স্ট অৰ্গেনেলি সেল ওয়ালৰ পৰা ষ্টাৰ্ট কৰিম যেটো অনলি প্লান্ট সেলত থাকে এনিমেল সেলত নাথাকে এটোৱে প্লান্ট সেলৰ প্ৰটেক্টৰ হিচাপে কাম কৰে সেল ওয়াল প্লান্টত থাকে প্ৰকাৰিঅটছতো থাকিব পাৰে ব্যাকটেৰিয়াত থাকে ফাঞ্জাইত থাকে আৰু এই সেল ওয়ালটো হৈছে নন লিভিং আৰু ৰিজিড হয় সেল ওয়ালটো মানে ফ্লেক্সিবল নহয় আৰু সেল ওয়াল প্লান্টৰ সেল ওয়াল to cellulose গঠিত plant cell wall is made up of cellulose আৰু cell wallৰ কাম কি হৈছে shape আৰু structural strength দিয়ে plant cellক লগতে protect কৰে আৰু prevents bursting in hypotonic solutions এটো hypotonic solution কি হয় আমি পঢ়িম অলপ পিছত এটা চাই লব পৰা plant cell টো এটা ডাঙৰ ভেকিউল আছে প্লাস্টিড আছে মাইট্ৰকন্ড্ৰিয়া আছে আৰু ইয়াতে সৰু সৰু এবোৰ ৰাইবোজোম আছে ঠিক আছে মাইট্ৰকন্ড্ৰিয়া আছে ক্লোৰোপ্লাস্ট আছে নিউক্লিয়াছ আছে প্লাজমা মেমব্ৰেন আছে আৰু বাহিৰৰ এই লেয়াৰটোক সেল ওয়াল বুলি কয় ঠিক আছে সেল ওয়ালৰ কম্পোজিশনটো অকনমান পঢ়ি লওঁ সেল ওয়াল হৈছে নন লিভিং আৰু ৰিজিড outer covering cell wall is non living and rigid outer covering and it maintains shape and protects from mechanical damage plant cellor kiba infection ba damage or পৰা protect korat সহায় কৰে cell wall আৰু cell wall help কৰে cell to cell eta cellor logot beleg eta cell interact korat cell wall সহায় কৰে লগতে it provides barrier to undesirable macromolecules ইয়াতে beleg organism like bacteria fungi algae plant ইয়াতে beleg composition হয় cell wallor bacterial cell wall is made up of peptidoglycan fungal cell wall is made up of chitin algal cell wall is made up of cellulose galactan mannans and minerals plant cell wall is made up of cellulose hemicellulose pectins and proteins and in animal cell there is no cell wall is absent in animal cell okay next cell wall can be primary and secondary primary cell wall কি হয় যেতিয়া প্লান্ট এটা সৰু হৈ থাকে তেতিয়া primary cell wall form হয় আৰু এই primary cell wall টো ঠিক হয় ডাঠ হয় যেতিয়া প্লান্ট সৰু থাকে তেতিয়া primary cell wall বনে আৰু সেই primary cell wall টো ডাঠ হয় আৰু এটো হৈছে এটা outer layer it present in outer to cell membrane বাহিৰত থাকে মানে plasma membrane বাহিৰত থাকে and it's capable of growth তাৰ পিছত যেতিয়া প্লান্টটো ডাঙৰ হয় তেতিয়া secondary cell wall form হয় secondary cell wall কি হয় এইটো ভিতৰৰ লেয়াৰটো হৈছে plasma membrane তাৰ পিছত এইটো যেটো primary cell wall বনিছিলে সৰু থাকোতে গছপা সেই primary cell wall টো এতিয়া অলপমান সৰু হৈ যায় পাতল হৈ যায় আৰু plasma membrane আৰু
প্ৰাইমেৰী চেল ৱালৰ মাজত আৰু এটা লেয়াৰ আহি যায় সেই লেয়াৰটোকে সেকেন্ডাৰী চেল ৱাল বুলি কয় you can see here secondary cell wall forms later in mature plant cells it forms between cell membrane and primary cell wall and it is not capable of growth next okay cell wall শেষ হ'ল এতিয়া আমি প্লাজমা মেমব্ৰেইনৰ বিষয়ে পঢ়িম প্লাজমা মেমব্ৰেইন প্লান্ট আৰু এনিমেল দুইটা সেলতে প্ৰেজেন্ট থাকে আৰু একে হয় ফাংশন so your main function কি so plasma membrane is mainly composed of lipids and proteins আৰু লিপিডছ আৰু প্ৰটিনছৰ বাহিৰেও ইয়াতে কাৰ্বোহাইড্ৰেটছ আৰু কোলেষ্টৰলো পোৱা যায় সো ইয়াতে চাব পৰা যে 52% প্ৰটিন আছে আৰু 40% লিপিড আছে প্ৰটিনৰ এমাউন্টটো বেছি আছে 52% আৰু লিপিডৰ এমাউন্টটো কম আছে 40% বাকি 52 আৰু 42 মিলাইও 100% নহল বাকি 8% কি থাকে বাকি 8% কাৰ্বোহাইড্ৰেটছ আৰু কোলেষ্টৰল পোৱা যায় প্লাজমা মেমব্ৰেইনত ঠিক আছে বাকি এইটো যে পাৰ্টটো খালি ৰাখিছো এইটো পাৰ্টত কাৰ্বোহাইড্ৰেট আৰু কোলেষ্টৰল পায় মনত ৰাখিবা প্ৰটিন পায় 52% আৰু লিপিড পায় 40% ওকে সো প্লাজমা ফ্লুইড মোজাইক মডেল নামৰ এটা মডেল দিছিলে সিঙ্গাৰ এণ্ড নিকলসন নামৰ এজন সাইন্টিস্টে 1972 ত এই মডেলটোৱে প্লাজমা মেমব্ৰেইনৰ নেচাৰটো ডেসক্ৰাইব কৰে তো তেওঁলোকে কৈছিলে প্লাজমা মেমব্ৰেইন ইজ কোৱাসি ফ্লুইড মানে কমপ্লিটলি ফ্লুইডো নহয় আৰু কমপ্লিটলি সলিডো নহয় কোৱাসি ফ্লুইড আৰু ই লেটাৰেল মুভমেন্ট আৰু প্ৰটিন আৰু লিপিড both can do lateral movement আৰু function of the fluid in nature হোৱাৰ কাৰণে প্লাজমা মেমব্ৰেইনে কি কাম কৰিব পাৰে সেল গ্ৰোথত সহায় কৰে সেল ডিভিজনত সহায় কৰে লগতে ফৰ্মেশন অফ ইন্ট্ৰাসেলুলাৰ জাংশন ফৰ্মেশনত সহায় কৰে সিক্ৰিশনত সহায় কৰে আৰু লগতে ট্ৰান্সপোৰ্টেশনতো সহায় কৰে এই মডেলটোৰ বিষয়ে সুধিয়ে থাকে কোনে দিছিলে সিঙ্গাৰ এণ্ড নিকলসন ইন 1972 ওকে ইয়াতো সেই প্লাজমা মেমব্ৰেইনৰ ফাংশনস খিনিয়ে লিখা আছে কি ফাংশন provide কৰে প্লাজমা মেমব্ৰেইনে তো it is helps in fluidity cell growth division intracellular junctions secretion and transport it is quasi fluid in nature allows protein to move freely quasi fluid হোৱাৰ কাৰণে protein freely move কৰাত সহায় কৰে lateral movement কৰাত সহায় কৰে তো প্লাজমা মেমব্ৰেইনে laterally move কৰে তাৰ পিছতে fluid mosaic model দিছিলে Nicholson and Singer and Nicholson in 1972 and this plasma membrane is mainly composed of lipid especially phospholipid and proteins আৰু ইয়াৰ লগতে খুব কম পৰিমাণে কাৰ্বোহাইড্ৰেটছ আৰু কোলেষ্টৰলো পোৱা যায় এটা কোলেষ্টৰলে বাফাৰ হিচাপে কাম কৰে আৰু এটা ইম্পৰ্টেন্ট নোট হৈছে যে প্লাজমা মেমব্ৰেইনটো কোনে ফাৰ্স্টে ডিস্কভাৰ কৰিছিলে বিশেষকৈ প্লাজমা মেমব্ৰেইন যেতিয়া ষ্টাডি কৰা হয় আৰবিচিতে কৰে যেতিয়া প্লাজমা মেমব্ৰেইন আমাৰ যিবিলাক নৰ্মেল মাইক্ৰোস্কোপ সেইবোৰ মাইক্ৰোস্কোপত প্লাজমা মেমব্ৰেইনৰ ষ্ট্ৰাকচাৰটো দেখা পোৱা নাযায় প্লাজমা মেমব্ৰেইনৰ ষ্ট্ৰাকচাৰ চাবলৈ কাৰণে এটা স্পেশাল মাইক্ৰোস্কোপ লাগে হেতু হৈছে ইলেক্ট্ৰন মাইক্ৰোস্কোপ 1950 ত ইলেক্ট্ৰন মাইক্ৰোস্কোপ আহিছিল আৰু তাৰ পিছতে প্লাজমা মেমব্ৰেইন ডিস্কভাৰ হৈছিল ঠিক আছে ওকে এতিয়া যে কৈছিলো ইয়াতে প্লাজমা মেমব্ৰেইন ইজ মেড আপ অফ লিপিডছ স্পেশালি ফসফলিপিডছৰ নো ষ্ট্ৰাকচাৰটো কেনেকুৱা হেতু চাব লাগিব তো ফসফলিপিডটো এনেকুৱা হয় দেখিবলৈ এটো হৈছে হেড পাৰ্টটো ফসফেট দি এটো ফৰ্ম হয় ফসফেট থাকে হেডত আৰু টেইলত কি থাকে হাইড্ৰোকাৰ্বন টেইল ইজ হাইড্ৰোকাৰ্বন টেইল এণ্ড হেডটো ফসফলিপিডৰ হেডটো পোলাৰ হয় মানে ৱাটাৰত সলিউবল ৱাটাৰ ভাল পায় হাইড্ৰোফিলিক ফসফলিপিড হেড ইজ হাইড্ৰোফিলিক পোলাৰ এণ্ড এৰেঞ্জ টুৱাৰ্ডছ আউটসাইড যেহেতু হেডটোৱে পানী ভাল পায় সেই কাৰণে বাহিৰৰ ফালে থাকে যেটো বাহিৰৰ ফালে এক্সট্ৰাসেলুলাৰ মেট্ৰিক্স থাকে তো তাতে ইন্টাৰস্টিচিয়াল ফ্লুইড থাকে তো সেই কাৰণে হেডে যেহেতু পানী ভাল পায় তো সেই কাৰণে হেডটো বাহিৰৰ ফালে মুভ কৰি থাকে এণ্ড ইট ইজ পোলাৰ আৰু টেইলটো নন পোলাৰ ইট ইজ ৱাটাৰ ইনসলিউবল এণ্ড হাইড্ৰোফোবিক ইন নেচাৰ and it is arranged towards inner part এতিয়া কেনেকে অ্যাৰেঞ্জ হৈ থাকে এই লিপিড কেইটা এটা চাব পৰা এনে গুটেই কেইটা লিপিড মলিকিউল লিপিড আৰু বাই লেয়াৰ হিচাপে অ্যাৰেঞ্জ হৈ থাকে হেডটো বাহিৰ ফালে থাকে আৰু টেইল কেইটা ভিতৰৰ ফালে লুকুৱাই ৰাখে যাতে হতে পানীত টাচ কৰিব নোৱাৰে so it's called phospholipid bilayer এই দুইটাকে মিলাই এই তলৰ
ফসফলিপিড কেইটা আৰু ওপৰৰ ফসফলিপিড কেইটা এই গোটেইটোকে ফসফলিপিড বাইলেয়াৰ বুলি কয় সো এতিয়া মেমব্ৰেইনত লিপিডৰ লগতে প্ৰটিনো থাকে সো এটো লিপিড বাইলেয়াৰ পঢ়িলো আমি এনেকৈ এৰেঞ্জ হৈ থাকে লিপিড বাইলেয়াৰটো লগতে ইয়াতে প্ৰটিনো থাকে protein can be peripheral and integral peripheral protein is also known as extrinsic protein and integral protein is also known as intrinsic protein peripheral মানে মেমব্ৰেইনৰ পেৰিফেৰিত সাৰফেসত থাকিব যেহেতু সাৰফেসত থাকে সাৰফেসত থাকাৰ কাৰণে ইজিলি এক্সট্ৰেক্ট কৰিব পৰা যায় সহজে এক্সট্ৰেক্ট কৰিব পৰা যায় আৰু ইন্টিগ্ৰেল প্ৰটিন মানে মেমব্ৰেইনত ইন্টিগ্ৰেট হৈ থাকিব মেমব্ৰেইনৰ ভিতৰত সোমাই থাকিব তো সেই কাৰণে it can partially or totally buried in the membrane মেমব্ৰেইনৰ ভিতৰত হয়তো হাফকেও সোমাই থাকিব পাৰে পাৰ্সিয়ালিও সোমাই থাকিব পাৰে আৰু নহলে টোটালিও সোমাই থাকিব পাৰে এটো এটা যেটো ডায়াগ্ৰামত দেখাইছে এটো প্ৰটিন কমপ্লিটলি সোমাই আছে আৰু যেহেতু কমপ্লিটলি সোমাই থাকে মেমব্ৰেইনত সেই কাৰণে ইয়া এক্সট্ৰেক্ট কৰিবলৈ টান হয় হাৰ্ড টু এক্সট্ৰেক্ট তো ইয়াতে এটা কথা মনত ৰাখিব লাগিব যে পেৰিফেৰাল প্ৰটিনটো এক্সট্ৰেক্ট কৰিবলৈ ইজি হয় যেহেতু পেৰিফেৰিত থাকে আৰু ইন্টিগ্ৰেল প্ৰটিন যেটো ইন্ট্ৰিনসিক প্ৰটিন হেতু এক্সট্ৰেক্ট কৰিবলৈ টান হয় যেহেতু মেমব্ৰেইনৰ ভিতৰত এমবেড হৈ থাকে ভিতৰত সোমাই থাকে তাৰ পিছত এতিয়া প্লাজমা মেমব্ৰেইনৰ মাজেদি কেনেকে সাবস্টেন্সবোৰ ট্ৰান্সপোৰ্ট হয় হেতু বিষয়ে পঢ়িব লাগিব ইয়াতে দুটা ট্ৰান্সপোৰ্ট পঢ়িব লাগিব এটা হৈছে প্যাসিভ ট্ৰান্সপোৰ্ট আৰু এটা হৈছে এক্টিভ ট্ৰান্সপোৰ্ট প্যাসিভ ট্ৰান্সপোৰ্টত কি হয় সাবস্টেন্স হাই কনসেন্ট্ৰেচনৰ পৰা লো কনসেন্ট্ৰেচনলৈ যায় আৰু এক্টিভ ট্ৰান্সপোৰ্টত লো কনসেন্ট্ৰেচনৰ পৰা হাই কনসেন্ট্ৰেচনলৈ যায় এতিয়া পেকেটে চাব পৰা ডায়াগ্ৰামত বাহিৰত এই সাবস্টেন্সটো বেছি আছে মানে হাই আছে বাহিৰত তো কোলে যাব হাই পৰা লোলে যাব এটা লিখিছো প্যাসিভ ট্ৰান্সপোৰ্টত হাই কনসেন্ট্ৰেচন টু লো কনসেন্ট্ৰেচন সো যেহেতু বাহিৰত বেছি আছে এইকিটা মলিকিউল তো বাহিৰৰ পৰা ভিতৰলৈ যাব প্যাসিভ ট্ৰান্সপোৰ্ট প্যাসিভলি ট্ৰান্সফাৰ হ'ব আৰু ইয়াতে এটা substances move from their higher to lower concentration আৰু ইয়াতে এটা ইম্পৰ্টেন্ট কথা হৈছে যে ইয়াতে কোনো ধৰণৰ এনাৰ্জি ইউজ নহয় no ATP is required আৰু এক্টিভ ট্ৰান্সপোৰ্টত কি হয় লো কনসেন্ট্ৰেচনৰ পৰা হাই কনসেন্ট্ৰেচনলৈ ট্ৰান্সফাৰ হয় এটো সোৱা সেলৰ ভিতৰত এই সাবস্টেন্সটো কম আছে সেই কাৰণে বাহিৰলৈ গৈছে এতিয়া লোৰ পৰা হাইলে যায় এটো হৈছে এক্টিভ ট্ৰান্সপোৰ্ট আৰু ইয়াতে এনাৰ্জি ইউজ হয় এখিনি চাব পৰা সাবস্টেন্সেস মুভ ফ্ৰম देयर লোৱাৰ টু হায়াৰ কনসেন্ট্ৰেচন এন্ড ইন এক্টিভ ট্ৰান্সপোৰ্ট ATP is required পাম্প proteins are also used আৰু লগতে প্যাসিভ ট্ৰান্সপোৰ্টত কি হয় along the concentration gradient মলিকিউলবোৰ ট্ৰান্সফাৰ হয় আৰু এক্টিভ ট্ৰান্সপোৰ্টত কি হয় against the concentration gradient মলিকিউলবোৰে মুভ কৰে বা ট্ৰান্সফাৰ হয় অলপ আগতে মই হাইপাৰটনিক হাইপোটনিক সলিউশনৰ বিষয়ে কৈছিলো তেতিয়া কৈছিলো যে অলপ পিছত আমি ডিসকাস কৰিম সো এতিয়া বুজিবা যে হাইপাৰটনিক সলিউশনত যেতিয়া এটা সেল দিয়া যায় সেল থৈ দিয়া যায় তেতিয়া কি হয় সেলৰ ভিতৰৰ পৰা পানীখিনি ওলাই যায় এক্সিট হৈ শ্ৰিংক হৈ যায় সেলটো এক্সঅসমোসিস হয় আৰু যেতিয়া হাইপোটনিক সলিউশনত সেল এটা থোৱা যায় তেতিয়া এন্ডোসমোসিস হয় সেলটো সোয়েল হৈ যায় আৰু আইসোটনিক সলিউশনত যেতিয়া এটা সেল থোৱা যায় তেতিয়া নেট মুভমেন্ট জিৰো হৈ থাকে এন্ডোসমোসিস নহয় এক্সঅসমোসিস নহয় জিৰো নেট মুভমেন্ট ওকে ইয়াতে ভালকে চাবলৈ পাৰা ভালকে ডিটেইলত দিয়া আছে ডায়াগ্ৰামটো হাইপোটনিক সলিউশনত থলে কি হ'ব সেলটো সোয়েল হৈ যাব আৰু এটো নরমাল সেল আইসোটনিক সলিউশনত ৰাখা হৈছে ইকুইলিব্ৰিয়ামত থাকিব নরমাল সাইজত থাকিব আৰু যেতিয়া হাইপাৰটনিক সলিউশনত এটা সেল ৰাখা যায় তেতিয়া সেলটো শ্ৰিংক হৈ যাব ওয়াটাৰ এক্সিট হ'ব আৰু ইটস কল এক্সঅসমোসিস ঠিক আছে এতিয়া আমি প্লাজমা মেমব্ৰেইন চেস কৰিলো এতিয়া আমি পঢ়িম এন্ডোমেমব্ৰেইন সিস্টেম তো এন্ডোমেমব্ৰেইন সিস্টেমৰ কোনকিটা অৰ্গেনেলি পাৰ্ট হয় কোনকিটা অৰ্গেনেলি এন্ডোমেমব্ৰেইন সিস্টেমৰ পাৰ্ট হয় তো এটা চাব পৰা ফাৰ্স্ট এটো এন্ডোপ্লাজমিক ৰেটিকুলামৰ দুটা পাৰ্ট আছে এটা আছে ৰাফ এন্ডোপ্লাজমিক ৰেটিকুলাম এন্ড স্মুথ এন্ডোপ্লাজমিক ৰেটিকুলাম ৰাফ এন্ডোপ্লাজমিক ৰেটিকুলামত কি হয় ৰাইবোজোম লাগি থাকে ওপৰত যেটা প্ৰটিন বনোৱাত সহায় কৰে আৰু স্মুথ এন্ডোপ্লাজমিক ৰেটিকুলামত কোনো ধৰণৰ ৰাইবোজোম নাথাকে আৰু স্মুথ এন্ডোপ্লাজমিক ৰেটিকুলামে লিপিড বনোৱাত সহায় কৰে লগতে ষ্টেৰয়েডছো বনোৱাত সহায় কৰে তাৰ পিছতে আহিলে গলজি এটো মই সিম্পলকে বুজাইছো মই ডিটেইলত বুজাই আছো হা তাৰ পিছতে আহিলে গলজিয়ে কি কৰে পেকেজিঙত সহায় কৰে আৰু লগতে ভেকিউল এন্ড লাইসোজোম এটো মনত ৰাখা যে এন্ডোমেমব্ৰেইন সিস্টেমৰ পাৰ্ট হৈছে এন্ডোপ্লাজমিক ৰেটিকুলাম গলজি দেন ভেকিউল দেন লাইসোজোম এইকিটা হৈছে এন্ডোমেমব্ৰেইন সিস্টেমৰ পাৰ্ট
ওকে এণ্ডোমেমব্ৰেইন এইকেইটা অৰ্গেনেলি এণ্ডোমেমব্ৰেইন চিষ্টেমত থাকে তাৰ পিছতে মাইট্ৰকন্ড্ৰিয়া আৰু প্লাস্টিড are not part of this endomembrane system endomembrane systemৰ part নহয় মাইট্ৰকন্ড্ৰিয়া আৰু প্লাস্টিড ওকে এতিয়া আমি এণ্ডোপ্লাজমিক ৰেটিকুলামৰ বিষয়ে পঢ়িম এণ্ডোপ্লাজমিক ৰেটিকুলামত দুটা ভাগত ভাগ কৰা হৈছে এটা হৈছে স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলাম আৰু এটা হৈছে ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলাম স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলামত কি হয় চাব পৰা এইটো ডায়াগ্ৰামত ধুনীয়াকৈ দিয়া আছে ওকে ইয়েছ এইটো হৈছে নিউক্লিয়াছটো ডাবল মেমব্ৰেইনাছ হয় মই অকণমান আগতে কৈ আহিছোঁ চ' বাহিৰৰ যিটো লেয়াৰ হয় নিউক্লিয়াছৰ বাহিৰৰ যিটো লেয়াৰ সেই লেয়াৰটোৰ লগত এণ্ডোপ্লাজমিক ৰেটিকুলাম এটাচ হৈ থাকে তাৰ পৰাই এণ্ডোপ্লাজমিক ৰেটিকুলামৰ ষ্টাৰ্ট হয় ঠিক আছে আৰু ইয়াতে দেখিছে SER যিটো স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলাম ইয়াতে কোনো ধৰণৰ সাৰফেচত ৰাইবোজম এটাচ নাই এইটো হৈছে SER ইয়াত কোনো ধৰণৰ ৰাইবোজম এটাচ নাই আৰু SER স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলাম involved in protein synthesis and steroidal hormone synthesis যিবোৰ লিপিড synthesis আৰু steroidal hormone synthesisত হেল্প কৰে কোনে SER স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলাম steroidal hormone কি হয় কমেন্টত জনাবাচোন তাৰ পিছতে স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলামত কি হয় সাৰফেচত এটা দেখিব পাৰিছা যে ৰাইবোজম এটাচ হৈ আছে আৰু দুইটাই মাইক্ৰোস্কোপৰ সহায়তেহে চাব পাৰে আমি খালি চকুৰে চাব নোৱাৰো লগতে SER স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলামত লিপিড বনে আৰু ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলামত প্ৰটিন সিনথেসিস হয় আৰু লগতে সিক্ৰেচনো হয় ইয়াতে ভালকে ডায়াগ্ৰামটো বনোৱা আছে হেণ্ড ৰিটেন টাইপত ইয়েছ তো ইয়াতে ভালকে চাব পৰা ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলাম মেক্স লিপিডছ অৰ ফেটছ আৰু ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলামে ডিটক্সিফিকেশ্যনতো হেল্প কৰে লাইক কিছুমান ড্ৰাগৰ ডিটক্সিফিকেশ্যনত সহায় কৰে লগতে স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলামে কি কৰে প্ৰটিন বনোৱাত সহায় কৰে ঠিক আছে ওকে সো এতিয়া আহিলে গলজি গলজি কি হয় সো গলজিয়ে কি কৰে পেকেজিং আৰু ট্ৰান্সপোৰ্টেশ্যনত সহায় কৰে আৰু এই গলজি এপাৰেটাছ নামৰ অৰ্গেনেলিটোৱে লাইসোজোম বনোৱাটো সহায় কৰে ইট অলসো হেল্পছ টু ফৰ্মেশ্যন অফ লাইসোজোম আৰু ইয়াতে গ্লাইকোপ্ৰটিন আৰু গ্লাইকোলিপিডৰো ফৰ্মেশ্যন হয় এতিয়া গলজি ডায়াগ্ৰামটো চাই লোৱা ভালকে গলজিৰ এই ফেজটো ফৰ্মিং ফেজ বুলি কয় সিস ফেজ বুলি কয় সিস ফেজটো এণ্ডোপ্লাজমিক ৰেটিকুলামৰ ফালে মুখ কৰি থাকে হেতু এণ্ডোপ্লাজমিক ৰেটিকুলামৰ ফালে ফেজ কৰি থাকে আৰু ট্ৰান্স ফেজ ইজ অলসো নন এজ মেচিউৰিং ফেজ ইয়াতে এণ্ডোপ্লাজমিক ৰেটিকুলামত যিখিনি প্ৰটিন বনিলে যিখিনি প্ৰটিন লিপিড বনিলে সেইখিনি ভেসিকল ফৰ্মত আহি পেলাই গলজি পাহি আৰু গলজিত মডিফিকেশ্যন হয় মডিফাই হৈ পেলাই ট্ৰান্স ফেজ পাহি আৰু তাৰ পৰাই বেলেগ বেলেগ জায়গাত ট্ৰান্সপোৰ্ট হয় আৰু ইয়াতে যে এই সেক লাইক স্ট্ৰাকচাৰটো দেখিছা ইয়াতে গলজিত ইয়াক কয় সিষ্টাৰ্নি বুলি ঠিক আছে ইয়াতে মই ডিফাৰেন্সিয়েট কৰি থৈছো সিস ফেজ আৰু ট্ৰান্স ফেজটো সিস ফেজ ৰিসিভিং ফেজ ট্ৰান্স ফেজ শিপিং ফেজ আৰু সিস ফেজটো কি হয় কনভেক্স শেপৰ হয় আৰু ট্ৰান্স ফেজটো কনকেভ শেপৰ হয় সিস ফেজে কি কৰে ৰিসিভস ইমেচিউৰ প্ৰটিন ফ্ৰম ইয়াৰ ইমেচিউৰ প্ৰটিন ইয়াৰৰ পৰা লৈ মডিফাই কৰে আৰু ট্ৰান্স ফেজত কি কৰে লিভস মডিফাইড প্ৰটিন ফেচিং সাইটোপ্লাজম ট্ৰান্স ফেজটো কি হয় সাইটোপ্লাজমৰ ফালে ফেজ কৰি থাকে আৰু সিস ফেজত কি হয় সিষ্টাৰ্নিবোৰ ফৰ্ম হয় সৰু সৰু হৈ আছে আৰু ট্ৰান্স ফেজত সিষ্টাৰ্নি ফুললি মেচিউৰ এটা চাব পৰা এটো ভেসিকল বনি আহিছে ইয়াৰৰ পৰা এই সৰু ইয়েলো কালাৰ ভেসিকলটো বনি আহিছে ইয়াৰৰ পৰা এণ্ডোপ্লাজমিক ৰেটিকুলামৰ পৰা গলজি পালেহি সিস গলজিৰ পৰা মডিফাই হৈ পেলাই ট্ৰান্স গলজি পালেহি ট্ৰান্স গলজিৰ পৰা ক'ত গ'ল লাইসোজোমলৈ গ'ল এনেকৈ ভেসিকল হৈ যায় ঠিক আছে সো এটা এইবোৰ লিখা আছে যে কি কাম হয় পেকেজিং এণ্ড ট্ৰান্সপোৰ্টেশ্যনত গলজিয়ে হেল্প কৰে site for formation of glycoprotein and glycolipids and this Golgi also helps in formation of lysosomes so ekhini kotha ki ako likhi thoisu yate bhalke note banai loba ebar pohi jaba pause kori pelai video to ঠিক আছে ইয়াতে অকমান ডিটেইলত দেখুৱা হৈছে যে ফাৰ্স্টে আমি পঢ়িছিলো যে এণ্ডোপ্লাজমিক ৰেটিকুলাম RER কি হৈছিল প্ৰটিন আৰু লিপিড বনিছিলে আৰু প্ৰটিন আৰু লিপিড বনি পেলাই এটা ট্ৰান্সপোৰ্ট ভেসিকল বনিলে আৰু এই ট্ৰান্সপোৰ্ট ভেসিকলটো কলে আহিলে গলজি সিস ফেজলৈ আহিলে সিস ফেজত আহি পেলাই গলজিত মডিফাই হৈ পেলাই ট্ৰান্স গলজি দি এক্সিট হল সিক্ৰেটৰি ভেসিকল বনি পেলাই এক্সিট হল তাৰ পিছত কলে গল তাৰপিছত লাইসোজোম বনিলে আৰু নহলে এটো ভেকিউললৈ গুচি গল ওকে লাইসোজোম কি হয় লাইসোজোম
waste disposalত সহায় কৰে লাইসোজোম filled with digestive enzymes which is made by rough endoplasmic reticulum তো লাইসোজোমৰ ফাংচন কি হয় clean the cell by digesting bacteria and worn out parts the cell এটা যেতিয়া বয়স হৈ যায় cell এটা যেতিয়া age হৈ যায় সেই cellটো destroy কৰিব লাগিব তো এটো হেল্প কৰে কোনে লাইসোজোমে suppose এটা cell bacteria infect কৰিলে কাৰণ সেই cellটো যদি থাকি যায় বাকি কাষৰ cell বিলাককো infect কৰিব পাৰে তো সেই কাৰণে লাইসোজোমে তাৰ ভিতৰত থকা যিখিনি digestive enzymes সেইখিনি ব্ৰাষ্ট কৰি দিয়ে লগে লগে সেলটো ডাই হৈ যায় সেলটো মৰি যায় ঠিক আছে তো এটা লিখা আছে লাইসোজোমটো কি হয় lysosomes are the acidic digestive bags of the cell তো lysosome single membrane bound organelle হয় which is formed by Golgi apparatus and it is rich in hydrolytic enzymes and কৈছিলোৱে লাইসোজোমৰ এটা কন্ডিশন আছে যে লাইসোজোমে অকল এসিডিক pH তে কাম কৰিব আমাৰ সেলটো নিউট্রাল pH থাকে কিন্তু লাইসোজোমৰ ভিতৰত এসিডিক pH থাকে ইয়াতে এক্সাম্পলস কিনি আছে যে লাইপেজ থাকে কি হাইড্ৰোলাইটিক এনজাইমছ থাকে লাইপেজে লিপিড ব্ৰেক ডাউন কৰে লগতে প্ৰোটিএজেছ থাকে প্ৰোটিন ডাইজেষ্ট কৰিবলৈ কাৰ্বোহাইড্ৰেটছ থাকে কাৰ্বছ ডাইজেষ্ট কৰিবলৈ নিউক্লিয়াছ থাকে নিউক্লিক এসিড ডাইজেষ্ট কৰিবলৈ কাৰণে সো ইয়াতে আকৌ ফাংচনছনি লিখি দিয়া হৈছে যে লাইসোজোম ইজ single membrane bound formed by Golgi apparatus active at acidic pH and it is rich in hydrolytic enzymes আৰু hydrolytic enzymes বোৰ কি হয় lipases protease carbohydrates and nucleases এতিয়া আমি পঢ়িম অলপমান ভেকিউলৰ বিষয়ে ভেকিউল কি হয় ভেকিউলৰ মেমব্ৰেইনটো কয় টোনোপ্লাষ্ট বুলি আৰু ভেকিউলো সিঙ্গল মেমব্ৰেইন বাউন্ড অৰ্গেনেলি হয় and ভেকিউলে কি কৰে it contain and stores water sap organic acid excretory and waste product and vacuole ki kore transport of ions occurs via active transport across the tonoplast ki hoy vacuolar membrane to tonoplast boli koy aru tonoplastor hohayare jetia ion transfer hoy actively hoy thik ase active transport ami pori aisu agot ATP use hoy ne okay to yato ekhini kothai likhi thoisu ete poriba para je in amoeba contractile vacuole is important for excretion amoeba contractile vacuole to important hoy excretion or kane logote food dhoribor karneo it's important phagocytosis or karneo it's important food vacuoles are formed by engulfing food particles so amoeba gom poi it's a prokaryotes aru phagocytosis or excretion or karone important হয় so ইয়াতে চাব পাৰা ভেকিউল বেলেগ বেলেগ অৰ্গানিজমত তো প্লান্ট সেলত কি হয় জেনাৰেলি এটাই ভেকিউল থাকে জেনাৰেলি সিঙ্গল বাট লাৰ্জ সাইজ ভেকিউল can occupy up to 90% of cell volume এটা সেলৰ 90% ভলিউম এটা ভেকিউলে লৈ থাকে স্পেস লৈ থাকে 90% স্পেস লৈ থাকে আৰু লগতে এনিমেল সেল ভেকিউল অলমোস্ট এবসেন্টে থাকে বেছিভাগ সেলত কেতিয়াবা থাকিব পাৰে কিন্তু স্মল সাইজৰ হয় লগতে এমিবাৰ কাৰণেও ভেকিউলটো ইম্পৰ্টেন্ট contractile vacuole is important for excretion food vacuoles are formed by engulfing food particles in amoeba okay so yate lysosome aru vacuolar kotha olop likhi thoisu pori saba etu je cell etu dangor etu dekhisa etu vacuole boli koy etu aru logote horu horu je etu vesicle dekhisa secretory vesicles ei gita hoise lysosome aru yar bhitorote digestive enzyme khini phumai ase etu ebar pori saba already moi etu discuss korilwe okay etia ami pohim mitochondriaৰ বিষয় তো mitochondria কি হয় sausage or cylindrical shape হয় আৰু it's a double membranous organelle ইয়াতে এটা inner membrane থাকে আৰু এটা outer membrane থাকে এটা মই কথা কৈছিলো যে prokaryotic cellত 70s ribosome পোৱা যায় আৰু eukaryotic cellত 80s ribosome পোৱা যায় কিন্তু mitochondriaত নিজৰ ribosome থাকে হেতু হৈছে 70s ribosome s টোৱে কি বুজায় Sedberg unit okay single circular DNA থাকে যেটো ব্যাকটেৰিয়াত আমি পাইছিলো circular DNA মাইটোকন্ড্ৰিয়াৰ ভিতৰত circular DNA পায় লগতে RNA মলিকিউল থাকে যেটো DNA আছে DNA পৰাই RNA বনিব RNA মলিকিউল পোৱা যায় লগতে 70s ৰাইবোজম পোৱা যায়
আৰু কেনেকৈ ডিভাইড কৰে ফিউচন থ্ৰু ফিউচন ইট কেন ডিভাইড আৰু ইয়াতে ডায়ামিটাৰটো দিয়া আছে 0.2ৰ পৰা 1 মাইক্ৰমিটাৰ আৰু লেন্থটো 1ৰ পৰা 4.1 মাইক্ৰমিটাৰ আৰু মাইট্ৰকণ্ড্ৰিয়াটো কি হয় সাইট অফ এৰোবিক ৰেস্পিৰেশ্যন এণ্ড প্ৰডিউচেছ ATP ATPৰ ফুল ফৰ্মটো কি হৈছে এডিনোসাইন ট্ৰাইফসফেট আমি পিছত পঢ়িম গ্লাইকোলাইসিছৰ বিষয়ে ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট চেইনৰ বিষয়ে ETCৰ বিষয়ে ETC মাইট্ৰকণ্ড্ৰিয়াতে হয় ইলেক্ট্ৰন ট্ৰান্সপোৰ্ট চেইন যেটো যাৰ সহায়ত ATP জেনাৰেট হয় ঠিক আছে ওকে known as power house of cell এটো আগতে আগৰ পৰা জানাই তলৰ ক্লাছত পাই আহিছে মাইট্ৰকণ্ড্ৰিয়া ইজ also known as power house of the cell so ইয়াতে ATP is the energy currency of the cell ATP energy currency of the cell বুলি কয় mitochondria is powerhouse of the cell ATP is the energy currency of the cell ATP full form to কি adenosine triphosphate mitochondria cellular respiration ত সহায় কৰে and it is double membranous structure inner membrane আছে লগতে outer membrane আছে আৰু ইয়াৰে inner membrane টো deeply folded কিয় folded থাকে to increase surface area এটা চাব পৰা ডায়াগ্ৰামত এই ইনাৰ মেমব্ৰেইনটো ফোল্ডেড হয় কিয় ফোল্ডেড হয় সারফেস এরিয়া বহাবৰ কাৰণে আৰু এই ফোল্ডিংবোৰত কি বুলি কয় ক্ৰিষ্টি বুলি কয় ঠিক আছে আৰু এটো হৈছে বাহিৰৰ এটো লেয়াৰটো হৈছে আউটাৰ মেমব্ৰেইন আৰু ইয়াতে লিখা আছে যে মাইট্ৰকণ্ড্ৰিয়া হ্যাভ देयर ओन DNA এন্ড ৰাইবোজোমছ এটো এটা সিম্পল এটা ডায়াগ্ৰাম বনোৱা আছে যাতে তোমালোকে নোটছ বনাবলৈ ইজি হয় এই যিবোৰ ফোল্ডিং হয় ইনাৰ মেমব্ৰেইনত ইয়াকে ক্ৰিষ্টি বুলি কয় ভিতৰৰ এইখিনিক ম্যাট্ৰিক্স বুলি কয় আৰু ইনাৰ মেমব্ৰেইন আৰু আউটাৰ মেমব্ৰেইনৰ মাজৰ জায়গাখিনিক ইন্টাৰ মেমব্ৰেইন স্পেস বুলি কয় আৰু এই বাহিৰৰ লেয়াৰটো কি বুলি কয় আউটাৰ মেমব্ৰেইন বুলি কয় ওকে এতিয়া আমি পঢ়িম অকমান প্লাস্টিডৰ বিষয়ে প্লাস্টিড কি হয় প্লাস্টিডক তিনটা ভাগত ভাগ কৰা হৈছে এটা হৈছে ক্লোৰোপ্লাস্ট ক্ৰোমোপ্লাস্ট এন্ড লিউকোপ্লাস্ট ক্ৰোমোপ্লাস্টটো কি হয় গ্ৰীন প্লাস্টিড আৰু ইয়াতে পিগমেন্ট থাকে পিগমেন্টটো কি হয় ক্লোৰোফিল এন্ড কেৰোটিনয়েডছ আৰু এই ক্লোৰোফিল আৰু কেৰোটিনয়েড কি হয় গ্ৰীন কালাৰৰ কাৰণে ৰেসপন্সিবল হয় আমাৰ গছৰ ৰংবোৰ কি হয় গ্ৰীন হয় সেই গ্ৰীন কালাৰটো কোনে দিয়ে ক্লোৰোপ্লাস্টে দিয়ে এন্ড দিস ইট ইজ অলসো ইনভলভড ইন ফটোসিনথেসিস আৰু ফটোসিনথেসিসৰ পৰা কি কৰে গছে ফুড সিনথেসিস কৰে ঠিক আছে লগতে অক্সিজেন ফৰ্মেশনতো সহায় কৰে তাৰ পিছত আহিলে ক্ৰোমোপ্লাস্ট হৈছে কালাৰ প্লাস্টিড যেনেকৈ আমাৰ ফুলবোৰ বিভিন্ন ফুলৰ বিভিন্ন ৰং আছে ভেৰাইটি আছে হয় নে বহুত সববিলাক ৰঙা হল বগা হল পিংক হল violet blue so এই কালাৰবোৰ কোনে দিয়ে কেৰোটিন and xanthophyll দিয়ে this keratin and xanthophyll is responsible for color তাৰপিছত আছে লিউকোপ্লাস্ট তো লিউকোপ্লাস্টটো কি হয় তো কালাৰলেস হয় এটা পিগমেন্ট এবসেন্ট থাকে আৰু স্টোৰেজৰ কাৰণে ব্যৱহাৰ কৰা হয় স্টোৰেজ অফ নিউট্ৰিয়েন্টছ স্টোৰেজ কৰিবলৈ লিউকোপ্লাস্ট ব্যৱহাৰ হয় এটো এটা ডায়াগ্ৰাম হয় ক্লোৰোপ্লাস্ট কি আছিল পিগমেন্ট আছিল মানে ক্লোৰোপ্লাস্ট the type asile plastidor tar bhitorte ki asile chlorophyll so chloroplast anatomy to etu sailo so etu eta cell yar bhitorte ki ase ei coin like eta structure dekhisane yake koy eta coin like structure ki boli koy thylakoid boli koy teneke bahut kita thylakoid log lagi ki banabo grana banabo eta dekhisa bahut kita thylakoid log lagise etu granum boli koise tar pisote ei granum bur june link korise ta kete ki boli koise স্ট্ৰমা লেমিলি বুলি কৈছে দেখিছে বহুত কিটা চাৰিটা গ্ৰেনা আছে আৰু গ্ৰেনা কিটা লিংক কৰি আছে কোনে স্ট্ৰমা লেমিলিয়ে আৰু ইয়াতে গ্ৰেনামত সোয়া ইয়াতে ওপৰতে এনেকে গুল গুলকে ব্লু কালাৰ দেখুৱাইছে এটো কি হৈছে ক্লোৰোফিল পিগমেন্ট যোনে গ্ৰীন কালাৰ প্ৰভাইড কৰে আৰু লগতে এই থাইলকয়েডৰ ভিতৰত এই স্পেচটোক লিউমেন বুলি কয় এটো জানাই ইনাৰ মেমব্ৰেইন আউটাৰ মেমব্ৰেইন ক্লোৰোপ্লাস্টটো দুটা মেমব্ৰেইন থাকে ইনাৰ আৰু আউটাৰ মেমব্ৰেইন সো ইয়াতে যিটা সিমিলাৰিটি আছে মাইট্ৰকণ্ড্ৰিয়া আৰু ক্লোৰোপ্লাস্টৰ হেতু মই এটা মেনশন কৰি থৈছো চাই লবা মাইট্ৰকণ্ড্ৰিয়া আৰু ক্লোৰোপ্লাস্ট দুইটাই ডাবল মেমব্ৰেইনাস অৰ্গেনেলি হয় লগতে ইহতৰ কি থাকে সাৰ্কুলাৰ ডাবল স্ট্ৰেন্ডেড DNA থাকে আৰু ইহতৰ 70s ৰাইবোজোম থাকে আৰু ইহতে ডিভাইড কৰে কেনেকে থ্ৰু ফিউচন ওকে তো মনত থাকিব তো আজি ইমানখিনিয়ে পঢ়িম মই গুটেই
মেমব্ৰেইন ছিষ্টেমটো আজি কমপ্লিট কৰিলোঁ আৰু কেইটামান অৰ্গেনেলি আছে লাইক তোমাৰ চেণ্ট্ৰিঅল হৈ গ'ল ৰাইব'জোম নিউক্লিয়াছ এইটো মই নেক্সট ক্লাছত কভাৰ কৰিম আজি ইমানেই কৰিম নেক্সট মই এটা সৰু ক্লাছ আনিম কাইলৈ লৈ আহিম বাৰু কাইলৈ মই ডিটিং আপলোড কৰি দিম তো ঠিক আছে আজিলৈ ইমানেই এইখিনি ৰিভাইজ কৰিবা নোটছ বনাবা আৰু কিবা নাজানিলে কমেণ্ট কৰিবা থেংক ইউ